ফাকু খেলে বৃন্দাবনে কলীয়া কান্হাই। নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, মই এইকেইদিন আপোনালোকক দেখুৱাই আছোঁ আমাৰ বটদ্ৰৱা থানত উদযাপিত হৈ থকা শ্ৰী শ্ৰী কৃষ্ণৰ দৌলযাত্ৰা মহোৎসৱৰ কিছু অংশ, কিছু দৃশ্য। আজি বৰদোৱা নামঘৰ মুখৰিত হৈ আছে খোল, তাল, বাদ্য আদিৰে। চাৰিওফালে কিমান সুন্দৰ শুনকচোন, মৃদংগৰ ধ্বনি, খোলতালৰ ধ্বনি, সকলো ফালে নামৰ ধ্বনি আৰু সঁচাকৈ চাবলগীয়া আজিৰ এই পৰিৱেশ।